চাওক আজি স্বাধীনতাৰ 73 বছৰ পিছতো আজি আমাৰ ধেমাজি জিলাৰ বিহত্ত আংগুৰি অঞ্চলৰ ইয়াতে যি লেচাম আৰু চেঙাজানৰ যি দুখন গাঁও আছে এই গাঁও দুখনত আজি প্ৰায় 20 দিন ধৰি পানীত জলমগ্ন হৈ আছে প্ৰতিটো ঘৰ পানীত ডুব গৈ আছে ইয়াতে খেতি পথাৰ পানীত নষ্ট হৈ গৈছে ঘৰ দুৰা ভাগি গৈছে ইয়াতে মানুহ মৰিছে পানীত তাৰ পিছতো ইয়াত স্থানীয় জনপ্ৰতিনিধি আহি ইয়াতে কোনো খবৰ লোৱা নাই গতিকে আজি আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি এটা বৃহৎ প্ৰতিনিধি দল আহি ইয়াতে আমি স্থানীয় ৰাইজক লগ কৰিছোঁ আৰু তেখেতলোকৰ যিসমূহ সমস্যা আমি বুজ লৈছোঁ আৰু আমি এই সমস্যাসমূহ পুনৰ চৰকাৰক দাবী উত্থাপন কৰিছোঁ ইয়াতে যিহেতু স্বাধীনতাৰ 73 বছৰ হৈ যোৱাৰ পিছতো ইয়াত ৰাস্তা ঘাট হোৱা নাই এইটো এটা চৰম দুৰ্ভাগ্যজনক কথা গতিকে আজি আমি এই আজি সংবাদ মাধ্যমৰ জৰিয়তে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু বিত্তমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ মহোদয়ক আমি ক'ব খুজিছোঁ আপোনালোকে টিভিত উন্নয়নৰ শ্লোগান দিয়া বাদ দি প্ৰকৃতাৰ্থত আমাৰ গাঁও অঞ্চলৰ মানুহৰ যি সমস্যা যি বান সমস্যা যি আপোনাৰ ৰাস্তা ঘাটৰ সমস্যা এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত এই গাঁওখনৰ মানুহটো হৈছে আমগুৰি লেচাম গাঁও কিমানখন পৰিয়াল আছে আমাৰ ইয়াত প্ৰায় 100 মানুহ আছে আৰু এইখন হ'ল লেচাম এইখন হ'ল চেঙামাই এই দুখন গাঁও আজি 20-25 দিন হ'ল পানীয়ে ঘৰ লোৱাৰ ভিতৰত পানী সোমালে চৰকাৰৰ ফালৰ পৰা গাঁওবুঢ়াই হওক পঞ্চায়তৰ মেম্বাৰে হওক বা সভাপতি হেৰিয়ে হওক আজিলৈকে কোনো এটা তেওঁলোকৰ পৰিদৰ্শন ইয়াত কৰা নাই এই মানুহখিনিয়ে খাইছে নেখাইছে কোনো এটা তেওঁলোকে বিচাৰ কৰা নাই কাইলৈ ভোট ইলেকশ্যন হ'লে মানে তেওঁলোকে আহি পিনে দীঘল যদি পৰিবই আমাৰ ভোট দিয়ক আমি আমুক কৰিম তামুক কৰিম এনে দিওঁ কিন্তু এতিয়ালৈকে কোনো এজন আমাৰ ইয়াত প্ৰতিনিধি অহা নাই এই গাঁওখনৰ ল'ৰা ছোৱালী স্কুল কলেজলৈ যোৱা সেয়া দেখিছে আপোনালোকে এই নাৱত লৈ আমাৰ আমগুৰি জিপি বৃহত্তৰ বানপানী এয়া আজি প্ৰায় 100 মানুহ আজি 20 দিনে প্ৰায় এবুকু একঁকাল পানীত ভুক্তভোগী হৈছে ইয়াৰ গাঁৱৰ ল'ৰা ছোৱালী কোনো পঢ়িবলৈ বা কিবা কৰিবলৈ কোনো সুবিধা নাই সা সুবিধা নাই আমাৰ স্থানীয় জনপ্ৰতিনিধিসকলে বা আমাৰ চিচি আমাৰ আমগুৰি জিপি ব্লক গাঁও পঞ্চায়তৰ সভানেত্ৰী বা সভাপতিসকলে তেখেতলোকে কোনো গাৰ লোৱা নাই আজিলৈকে আৰু ইয়াত ইমানেই সমস্যা ইয়াত বিদ্যুতৰ সমস্যা ৰাস্তা পদূলিৰ সমস্যা ইয়াত সকলো ৰাইজে ইমান ভুক্তভোগী হৈ আছে যে আজি তেওঁ ইলেকশ্যনৰ আগত ইয়াত আহি জনপ্ৰতিনিধিসকলে বহুত বৰ বৰ কথা কৈ ইয়াৰ পৰা গুচি যায় কিন্তু তাৰ পিছৰ পৰা কোনো তেখেতলোকৰ গাফিলত আজিলৈকে একো এটা কাম নাই ইয়াত ইমান ডাঙৰ বানপানীত বৃহত্তৰ বানপানীত ভুগি আছে তেখেতলোকে আজি আমি ছাত্ৰমুক্তিয়ে আহি তেখেতলোকক আজি আমি সংবাদকৰ্মী হিচাপে সংবাদকৰ্মীৰ জৰিয়তে তেখেতলোকক আমি দাবী জনাইছোঁ যে অনতিপলমে ইয়াত আহি তেখেতলোকে ৰাইজক উদ্ধাৰ কৰিব লাগে আৰু ৰাইজক বিদ্যুতৰ পৰা সুবিধা কৰিব লাগে ইয়াত তেখেতলোকে কোনো এজনে আজিলৈকে এটা আই ৱাই ঘৰ নাই পোৱা এটা ৰাস্তা পদূলি নাই তেখেতলোকে ইমান যন্ত্ৰণা বন্ত্ৰণাত ভুগিছে তেখেতলোকে এই আচাওক ইমান ডাঙৰ সৰু সৰু নাৱত দুলুং বুটুং নাৱত কিমান কষ্টৰে ভুগে ঢুকি আহিছে তেখেতলোকে আমাক দিব লাগে বুলি তেওঁলোকৰ একো এতিয়ালৈকে মনত পৰা নাই কিন্তু এটাই কথা আমি অতি দূষিত হৈছোঁ যে আমাৰ এই গাঁওখনিৰ উন্নতিৰ কাৰণে ৰাস্তা পদূলি যিখিনি ব্যৱস্থা কৰিব লাগে সেইখিনি একো কৰা নাই এতিয়ালৈকে যিডোখৰ ৰাস্তা নিৰ্মাণ কৰা হৈছিলে সেইখিনিও পানীৰ তলত গৈ জাহ গ'ল আৰু ছিঙি ভাঙি দখদখ কৰিলে গতিকে ইয়াৰ প্ৰতিকাৰ স্বৰূপে চৰকাৰী ফালৰ পৰা বা কৰ্তৃপক্ষৰ ফালৰ পৰা আমি কোনো সাহাৰ্য পোৱা নাই আজি ইমান বান ডাঙৰ বানপানী হৈছে ৰাস্তা পদূলি পুৰি ৰাস্তা ছিঙি দখদখ কৰিছে অথচ আমাক আজি ৰিলিফৰ নামত আজি চাউল এটা আমাক চৰকাৰে দিয়া নাই গতিকে আমি আৰু তাত